ৰেৱতী ফুকন কোত? বিধানসভাত প্ৰশ্ন বিজেপি বিধায়কৰ। আলপাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ সৈতে পোনপটীয়া যোগাযোগ থকা এজন ব্যক্তি ৰেৱতী ফুকন বিহুৰ বতৰত গুৱাহাটী চহৰৰ পৰা তেওঁ সন্ধানহীন হৈছে। 22 এপ্ৰিলৰ পৰা নিখোজ হৈ থকা এজন ৰেৱতী ফুকনৰ সন্দৰ্ভত সোমবাৰে অসম বিধানসভাত প্ৰশ্ন উত্থাপন কৰিলে বিজেপিৰ বিধায়ক ঋতুপৰ্ণ বৰুৱাই। বৰুৱাৰ প্ৰশ্ন আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ বিশ্বস্ত বন্ধু ৰেৱতী ফুকনক অপহৰণ কৰিছে নেকি ভাৰত চৰকাৰৰ কোনো চোৰাংচোৱা সংস্থাই? কিয়নো বহুকেইটা চোৰাংচোৱা সংস্থাৰ সহযোগত ফুকনে আলফাক আলোচনাৰ মেজলৈ আনিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছিল। কেন্দ্ৰীয় চৰকাৰৰ যিকেইটা সংস্থাই পূৰ্বতে ৰেৱতী ফুকনৰ সৈতে কাম কৰি আছিল, আলফা আৰু চৰকাৰৰ মাজত মধ্যস্থতাৰ ভূমিকা পালন কৰাৰ ক্ষেত্ৰত ৰেৱতী ফুকনে যিখিনি ভূমিকা গ্ৰহণ কৰি আছিল, মই ভাবোঁ যে এইটো এটা নিশ্চয় আমাৰ সন্দেহ আছে যে ৰেৱতী ফুকনক সঁচাকৈ কেন্দ্ৰীয় চৰকাৰৰ কিবা এনেকুৱা সংস্থাই তেখেতক লৈ গৈছে নেকি, আজিলৈকে মুকলি কৰি দিয়া নাই নেকি? বিধায়ক ঋতুপৰ্ণ বৰুৱাৰ লিখিত প্ৰশ্নৰ উত্তৰত গৃহমন্ত্ৰী তথা মুখ্যমন্ত্ৰী হৈ সদনত উত্তৰ দিয়ে সংসদীয় পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে সদনক জনায় যে ৰেৱতী ফুকনৰ সন্ধানত চৰকাৰে স্পেচিয়েল ইনভেষ্টিগেচন টীম গঠন কৰিছে, SIT-ৰ তদন্ত অব্যাহত আছে, লগতে কেন্দ্ৰীয় চৰকাৰৰ চোৰাংচোৱা সংস্থাসমূহৰ সৈতেও যোগাযোগ অব্যাহত ৰাখিছে অসম চৰকাৰে। অনতিপলমে অসমৰ ৰাইজৰ যিটো আমি দুৰ্দুলমান অৱস্থাত আছোঁ আৰু তেখেতক আমি মুকলি কৰি দিয়াৰ, তেখেতক মুকলি আৰু লগতে তেখেতক সন্ধান উলিয়াবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। উল্লেখযোগ্য যে পিতৃ ৰেৱতী ফুকনৰ সন্ধান বিচাৰি উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল পুত্ৰ কৌশিক ফুকনে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।